12 জুলাইত অনুষ্ঠিত হ'ব দেশৰ সবাতুকৈ চৰ্চিত বিয়াখন। এই বিয়াখনক লৈ যথেষ্ট উৎসাহী আম্বানীৰ পৰিয়াল। মুম্বাই স্থিত এণ্টেলিয়াত এতিয়া উখল মাখল পৰিবেশ। আনন্ত আৰু ৰাধিকাৰ বিয়াখন বিশেষৰ পৰা বিশেষ কৰি তুলিবলৈ ত্ৰুটি এৰা নাই আম্বানীৰ পৰিয়ালে। পৰম্পৰাগত ৰীতি নীতিৰ মাজেৰে সম্পূৰ্ণ কৰা হৈছে বিবাহৰ প্ৰতিটো নিয়ম। বিবাহৰ পূৰ্বে এণ্টেলিয়াত অনুষ্ঠিত হৈছে শিৱ শক্তি পূজা। আনন্ত আৰু ৰাধিকাৰ মংগল কামনা কৰি আয়োজন কৰা হৈছে শিৱ শক্তি পূজা। এই পূজাত অংশ লৈ বলিউডৰ নামী দামী তাৰকাৰ লগতে আম্বানী পৰিয়ালৰ সমূহ সদস্যই ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ চেয়াৰমেন মুকেশ আম্বানীৰ মাতৃ কুকিলাবেন আম্বানী, ভাতৃ অনিল আম্বানী আৰু তেওঁৰ পত্নী টিনা আম্বানীক বিশেষ ৰূপত দেখা যায় এই বিশেষ দিনটোত। শিৱ শক্তিৰ পূজাৰ দিনটোত নীতা আম্বানীকো দেখা গ'ল বিশেষ সাজপাৰত অতিথিসকলক আদৰণি জনোৱাত। আনহাতে নিশাৰ ভাগত অনুষ্ঠিত হয় ইয়ং ষ্টাৰ নাইট, য'ত বলিউডৰ তাৰকাই ভিৰ কৰে। বিবাহৰ পূৰ্বে মামেৰু, সংগীত, হালধি সমাৰোহ উলহ মালহেৰে উদযাপন কৰা হয়, য'ত দেশ বিদেশৰ বহু অতিথিয়ে অংশ লয়। আনহাতে 12 জুলাইৰ দিনা বিয়াৰ পবিত্ৰ মুহূৰ্তৰ সময় হৈছে দুপৰীয়া 3 বজাত। এণ্টেলিয়াতেই অনুষ্ঠিত হ'ব এই বহু চৰ্চিত বিবাহ। 13 জুলাইত সন্ধিয়া 6 বজাত হ'ব আশীৰ্বাদ, তাৰ লগতে হ'ব সৰুকৈ অভ্যৰ্থনা অনুষ্ঠান। এই অনুষ্ঠান হ'ব নীতা মুকেশ আম্বানীৰ কালচাৰেল চেণ্টাৰত। 14 জুলাইত হ'ব মুখ্য অভ্যৰ্থনা। এই গ্ৰেণ্ড অভ্যৰ্থনা অনুষ্ঠানত উপস্থিত থাকিব দেশৰ নামী দামী VIP VVIP। আনন্ত আৰু ৰাধিকাৰ এই বিশেষ বিবাহৰ সাক্ষী হৈ ৰ'ব সমগ্ৰ বিশ্ব। এই বিবাহক লৈ এতিয়া উখল মাখল এণ্টেলিয়া। আৰু কেইটামান ঘণ্টাৰ পিছতেই বিয়াৰ পবিত্ৰ সামাজিক বান্ধোনেৰে 7 জনমৰ বাবে বান্ধ খাব আনন্ত আৰু ৰাধিকা। ন্যাশনেল ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট।